হাই কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালেই আছে আজি মই ঘৰতে বনাব লৈছোঁ outenga আৰু মাছৰ সৈতে জোল বলকচোন দেখাইছো আপোনালোকক মইনো কেনেদৰে বনাইছো এনেদৰে কেতিয়াবা আপোনালোকক বনাই পিনি খাই চাবচোন outenga লগত মাছৰ জোল ইনো গৰম কাৰণে মাছৰ আৰু outenga লগতে বনালো আজি মই outenga দুটা লৈছো outenga দুটা ধুনীয়াকৈ ধুই মেলি কাটি মেলি বাটি এটাতে উলিয়াই লৈছো আৰু কাহি এখনতে মাছখিনি ধুই মেলি নিমখ হালধি আৰু কাশ্মীৰী লাল মিৰ্চ পাউডাৰ দি এখিনি ভালদৰে সানি লৈছো এতিয়া কেৰাহীখন পাতি মেলি তেল ঢালি লৈছো তেলখিনি গৰম হোৱাৰ পাছতে মই মাছখিনি দি লৈছো মাছখিনি এটা সাইড সিজাৰ পাছতে হাতাখনে আকৌ লুটিয়াই লিছো মাছখিনি ফ্ৰাই কৰা হৈ গ'ল এতিয়া মই এপিচ এপিচকৈ এইখিনি কাঢ়ি লৈছোঁ তেলখিনি বেছি হ'ল কাৰণে অলপমান কাঢ়ি পিনি থৈ দিছোঁ সেই একেখিনি তেলতে মই পাঁচফোৰণ এচামুচ দি লৈছোঁ মই কেঁচা জলকীয়া 3টা দি লৈছোঁ আৰু তেজপাত দি লৈছোঁ এতিয়া দি লৈছোঁ মই হালধি অকমান হালধিখিনি দিয়াৰ পাছতে কাটি থোৱা আলু আৰু outengaখিনি দি লৈছোঁ এইখিনি এতিয়া অলপ দেৰি ভাজি লম মই এইখিনি অকমান দেৰি ভজাৰ পাছতে নিমখ আধা চামুচ দি লৈছোঁ নিমখখিনি দিয়াৰ পাছতে ঢাকনখন লগাই আৰু অলপ দেৰি সিজিবলৈ দিম ঢাকনখন খুলি পিনে আৰু অলপ দেৰি হাতাখন দি লৰাই দিছোঁ অকমান দেৰিখিনি ভজাৰ পাছতে পানী দি লৈছোঁ পানীখিনি দিয়াৰ পাছত ঢাকনখন লগাই অলপ দেৰি সিজিবলৈ দিম এইখিনি অলপ দেৰি সিজাৰ পাছতে ঢাকনখন খুলিছোঁ চাওকচোন ইমান ধুনীয়াকৈ উতলি আছে এতিয়া মই ফ্ৰাই কৰি থৈ দিয়া মাছখিনি ইয়াতে ঢালি দিছোঁ
মাছখিনি দিয়াৰ পাছত ঢাকনখন লগাই অলপ দেৰি সিজিবলৈ দিম এইখিনি অলপ দেৰি পাছত ঢাকনখন খুলি চাইছোঁ এয়া হৈ গৈছে চব্জিখন মাছখন হৈ গ'ল এতিয়া গেছটো অফ কৰি দিলোঁ চাওকচোন ইমান ধুনীয়া লাগিছে এই ভিডিঅ'টো যদি আপোনালোকে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই